বান্দৰৰ দেখলৈ ৰূপান্তৰিত উত্তৰ গুৱাহাটী বান্দৰৰ তাণ্ডৱত ত্ৰাহি মধুসূধন উত্তৰ গুৱাহাটীবাসীৰ কপিকুলৰ আক্ৰমণত চিকিৎসাধীন উত্তৰ গুৱাহাটীৰ বহু লোক অসম চৰকাৰে গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰাৰ ক্ষেত্ৰত সপোন দেখিছে কিন্তু বান্দৰে যদি এনেদৰে উপদ্ৰৱ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় তেন্তে গ্ৰাম্য অৰ্থনীতিৰ বিকাশ হ'বনে এয়া উত্তৰ গুৱাহাটীৰ দৃশ্য বান্দৰে এফালৰ পৰা খাই তহিলং কৰিছে ঘৰৰ তামোল পাণ নাৰিকল যাৰ বাবে বিঘাই বিঘাই মাটি খেতি নকৰাকৈ পেলাই থবলগীয়া হৈছে উত্তৰ গুৱাহাটীবাসীয়ে তেওঁলোকে কৰিব নোৱাৰে শাক পাচলিৰ খেতি কাৰণ শাক পাচলিৰ খেতি কৰাৰ লগে লগেই বান্দৰে চলাই তাণ্ডৱ হয় আমি মাটিবিলাক পেলাই থব লগা হৈছে এই যে বান্দৰৰ উৎপাতত আমি খেতি কৰিব নোৱাৰা হৈছোঁ গতিকে খেতি বাতি কৰিলেও আমি মানে উন্নতি কৰিব পৰা নাই সেয়ে চৰকাৰক বা হেৰি কৰোঁ যে প্ৰশাসনক বান্দৰখিনি কিবা কৰি আমাক কণ্ট্ৰল কৰি দিলে আমি নথৈ সুখী হ'ম কেৱল খাদ্য শস্যক ক্ষতি কৰিয়ে শান্ত নাথাকে কপিকুল খাদ্যৰ সংকটত পৰি মানুহকো আক্ৰমণ কৰে বান্দৰে ইতিমধ্যে মুখ্যমন্ত্ৰীক বান্দৰ উপদ্ৰৱৰ বিষয়ে অৱগত কৰা হৈছে অসম বিধানসভাতো আলোচনা কৰা হৈছে এই বিষয়ে কিন্তু আজি কুপতি নোলাল কোনো সমাধানৰ সূত্ৰ বান্দৰৰ কেনেকুৱা অত্যাচাৰ বান্দৰৰ বিৰাট অত্যাচাৰ এই ঘৰৰ পৰাই মানুহ উলিয়াই যায় বান্দৰে একো থৈ ৰাখিব নোৱাৰো শাক পাচলি কৰিব নোৱাৰো বা তামোল নাৰিকল চব খাই চাফা কৰি দিয়ে আৰু ঘৰৰ ভিতৰত সোমাই চাউল তাল খায় ৰন্ধা ভাত খায় আমি একো খাবই নাপাওঁ সম্প্ৰতি অসম চৰকাৰে গ্ৰাম্য অৰ্থনীতি বিকাশ কৰাৰ ক্ষেত্ৰত পৰিকল্পনা কৰিছে পিছে গঞা খেতিয়কৰ মনৰ দুৰ্দশা বুজ লৈ চৰকাৰে আগবাঢ়িলে গ্ৰাম্য অৰ্থনীতি মজবুত হ'ব বান্দৰ কেৰ্কেটুৱাক নিয়ন্ত্ৰণলৈ আনিব পাৰিলে পুনৰ কৃষিৰ প্ৰতি আগ্ৰহী হ'ব গঞা কৃষক বান্দৰে বহুত উৎপাত পৰিছে বান্দৰৰ কাৰণে আমি তাৰমানে থাকিব নোৱাৰোঁ ঘৰত এতিয়া বান্দৰে আপোনাৰ এনেকুৱা উৎপাত পৰিছে আমি তাৰমানে কি বান্দৰৰ কাৰণে আমি ৰখি থাকিব লগা হৈছে এক নম্বৰ কথা ঘৰৰ ওচৰত গছ গছনি আমি কাটি একদম শেষ কৰি দিব লগা হৈছে বান্দৰৰ কাৰণে কাৰণ গছ থাকিলে বান্দৰ আহি ঘৰত অত্যাচাৰ কৰে হে আপোনাৰ বান্দৰৰ পৰা একো এটা ফল ৰুই খাব নোৱাৰি হে গতিকে ৰাইজে মানে বহুত অসুবিধাত পৰিছে বান্দৰৰ কাৰণে নিউজ ডেস্ক ৰিপৰ্ট নিউজ টাইম অসম